আর বিধায়ক আফতাবউদ্দিন মোল্লা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সাংসদ বদৰউদ্দিন আজমলে তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছে যেতিয়া মাফি মাগিছে তাক ফার্স্ট টাইম বস্তু হৈছে মাফ কৰি দিব লাগে এইটোই মোৰ আপিল আপিল কি তাৰ সরকারে হে যেতিয়া মাফি মাগিছে তাক ফার্স্ট টাইম বস্তু হৈছে মাফ কৰি দিব লাগে এইটোই মোৰ আপিল আপিল কি তাৰ সরকারে হে যেতিয়া মাফি মাগিছে তাক ফার্স্ট টাইম বস্তু হৈছে মাফ কৰি দিব লাগে